Hey guys, welcome to E-PATHSHALA YouTube channel. As a video, I am going to show you report. All of the আপোনালোকৰ যে টিডিসি ফার্স্ট সেমিস্টাৰৰ এক্সামিনেশ্যন অনুষ্ঠিত হৈ আছিল আজি হেই যে পৰীক্ষা আছিল হেই পৰীক্ষাত ষ্টুডেণ্টখিনি বহুত বেছি সমস্যাৰ সন্মুখীন হৈছে আজি আপোনালোকে বিশ্বাস কৰিব মোৰ ফোনত প্ৰায় 500 টু 600 মান কল আহিছিলে মই যিমান দূৰ পাৰো আপোনালোকৰ এটেন্ড কৰিবৰ বাবে চেষ্টা কৰিছিলোঁ মেইনলি আপোনালোকৰ কল আমাৰ মহাবিদ্যালয়ৰ তৰফৰ পৰা আহিছিলে অন্য মহাবিদ্যালয়ৰ বহু ফোন আহিছিলে আৰু বহুত ষ্টুডেণ্ট ইমান নাৰ্ভাছ হৈ গৈছিলে যে ষ্টুডেণ্টখিনি কান্দি দিছে গতিকে আজি ভিডিওটোত আপোনালোকৰ যি সমস্যা আছে সেই সমস্যাখিনিৰ ওপৰত আলোচনা কৰিম আৰু প্ৰবেবল তাৰ যি চলিউশ্যন আছে চলিউশ্যনৰ ওপৰতো আলোচনা কৰিম গতিকে আশা কৰোঁ আপোনালোকে এই ভিডিঅ'টোৰ জৰিয়তে কিছু পৰিমাণে হ'লেও উপকৃত হ'ব কিন্তু ভিডিঅ'টোৰ আগলৈকে জড়াগ যদিহে আপোনালোকে এতিয়ালৈকে এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে অনুগ্ৰহ কৰি এই ইউটিউব চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকেও জানে মই আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ গুৰুত্বপূৰ্ণ তথা ইনফৰ্মেটিভ ভিডিঅ'বিলাক লৈ থাকোঁ গতিকে এতিয়া হওকচোন আজি আমি মূল ভিডিঅ'টো আৰম্ভ কৰোঁ চাওক আজি মই ফোনত যিমান দূৰ কথা গম পাইছোঁ এই যি সমস্যা আছে এই সমস্যাৰ মূল কাৰণে আছে লেক অফ ইনফৰ্মেশ্যন লেক অফ কনচাৰ্ণ এবাউট দ্য এক্সামিনেশ্যন অৰ্থাৎ যি পৰীক্ষা আছে সেই পৰীক্ষাখিনিৰ লগত ষ্টুডেণ্টখিনি ইমান কনচাৰ্ণেই নহয় যে পৰীক্ষাটো কেনেকৈ অনুষ্ঠিত হ'ব কি হ'ব একদম কেজুৱেলি আছিলে কিন্তু যিহেতুকে এইচ চি ষ্টুডেণ্ট আছিলে আজি মেইনলি সেয়েহে তেওঁলোকে পৰীক্ষা দিব গৈ কিনে এটা নাবুত নাচত পৰিস্থিতিৰ সন্মুখীন হৈছে কাৰণ তেওঁলোকে এনেকুৱা ধৰণৰ পৰীক্ষা দি পোৱা নাছিলে আৰু 100% মই চিয়'ৰ হৈছোঁ মেক্সিমাম ষ্টুডেণ্টে আজিৰ আগলৈকে কোনো ধৰণৰ প্ৰিপেৰেশ্যনেই কৰা নাছিলে জাষ্ট তেওঁলোকে এনচাৰ স্ক্ৰিপ্টকেইটা বনাই ধৰিছিলে পি ডি এফ কেনেকৈ বনাব লাগিব ৰিনেম কেনেকৈ কৰিব লাগিব পি ডি এফৰ ফাইল চাইজ কিমান হ'ব লাগিব আৰু লগইন কেনেকৈ কৰিব লাগিব এইবিলাকৰ ওপৰত আপোনালোকৰ কোনো ধৰণৰ তেওঁলোকে ইনফৰ্মেশ্যন গেদাৰ কৰা নাছিলে মহাবিদ্যালয়সমূহৰ তৰফৰ পৰা যিসমূহ আপোনালোকৰ মিটিং পাতিছিলে বা ভাৰ্চুৱেলি আপোনালোকক ৱৰ্কশ্বপ কৰিছিলে য'ত আপোনালোকক গোটেই প্ৰক্ৰিয়াবিলাক দেখাই দিছিলে আমাৰ মহাবিদ্যালয়ৰ তৰফৰ পৰাও আমি অনুষ্ঠিত কৰিছিলোঁ য'ত আমি এই সকলোবিলাকৰ বিষয়ে আলোচনা কৰিছিলোঁ এতিয়া মই ষ্টুডেণ্টখিনিক সুধিছিলোঁ যে যোনখন মিটিং আছিলে মিটিংখনত এটেণ্ড আছিলে ন মেক্সিমাম ষ্টুডেণ্টে নাছিলে গতিকে এইখিনি কথাই আপোনালোকৰ গম পায় যে কিমান আপোনালোকৰ কনচাৰ্ণ আছিলে এক্সামটোলৈকে এতিয়া যি কি নহওক যি সমস্যা আছে সমস্যাৰ সন্মুখীন হৈছে এতিয়া আহিবলগীয়া পৰীক্ষাসমূহ যি আছে সেই পৰীক্ষাৰ বাবে তেওঁলোকে এটা কাম এতিয়াই প্ৰেক্টিচ কৰক পি ডি এফ ফাইল যিটো আছে পি ডি এফ ফাইলটো কেনেকৈ বনাব লাগে আৰু কেনেকৈ কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব লাগে কেনেকৈ আপলোড কৰিব লাগে গোটেই প্ৰক্ৰিয়াটো যিহেতুকে ইতিমধ্যে তেওঁলোকে গম পাইছে গতিকে মেণ্টেলি প্ৰিপেয়াৰ্ড হৈ থকাটো ভাল বহু ষ্টুডেণ্টে আজি 6:30 পিছত তেওঁলোকে লগ ইন কৰিব ট্ৰাই কৰিছে কুৱেশ্যন পেপাৰটো আপলোড কৰিবৰ বাবে এনেকুৱা ধৰণৰ যি সমস্যা আছে সমস্যাৰ কাৰণে কিন্তু গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা আপোনালোকক কোনো ধৰণৰ চলিউশ্যন দিয়া নাই কাৰণ যি আপোনালোকৰ পৰীক্ষা আছিলে পৰীক্ষা 5:30 বজাত শেষ হৈছিলে ইভিনিং শ্বিফ্টৰ আৰু 5:30 বজাৰ পিছত তেওঁলোকে 1 ঘণ্টা সময় পায় আপলোড কৰিবৰ বাবে আৰু যদি সেই সময়খিনিৰ ভিতৰত তেওঁলোকে আপলোড কৰিব চেষ্টা কৰিছে কিন্তু আপলোড হোৱা নাই তেতিয়ালৈ 30 মিনিট এক্সট্ৰা দি দিয়ে কিন্তু ষ্টুডেণ্টখিনি কি হৈছে যিহেতুকে একো আগতে প্ৰেক্টিচ কৰা নাছিলে সেয়েহে সময় বহুত লৈ গৈছিলে আৰু ইভেন আপোনালোকে 6:30 পাৰ হৈ গৈছিলে এতিয়া তাৰ বাবে কি হৈছিলে তেওঁলোকে আপলোড কৰিব পৰা নাছিলে এতিয়া তেওঁলোকে স্ক্ৰীনশ্বট লৈ কিনে কলেজলৈকে পঠাই দিছে এতিয়া ইয়াত এটা ডাঙৰ কথা আছে যে এইটো টেকনিকেল ইছ্যু নহয় এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা উদ্ভৱ হোৱা বা তাৰ পৰা অহা কোনো ধৰণৰ ইছ্যু নহয় এইটো ষ্টুডেণ্টৰ লগত ৰিলেটেড ইছ্যু কাৰণ গুৱাহাটী ইউনিভাৰ্চিটিয়ে আগতে কৈছে যে যি পি ডি এফ ফাইলৰ যিটো প্ৰক্ৰিয়া আছে প্ৰক্ৰিয়াটো বহুত ক্ৰুচিয়েল আৰু সেইটো আগতে ষ্টুডেণ্টখিনি প্ৰেক্টিচ কৰিব লাগিব এতিয়া সময়সীমা বহুত আগতে কৈ থৈ দিছিলে যে যি পৰীক্ষা আছে পৰীক্ষা আৰম্ভ হোৱাৰ 1 ঘণ্টা আগত কুৱেশ্যন পেপাৰ তৈৰি দিব আৰু পৰীক্ষা শেষ হোৱাৰ 1 ঘণ্টা পিছলৈকে তেওঁলোকৰ যিটো আপলোড কৰা লিংক আছে লিংকটো এক্টিভ থাকিব কিন্তু ষ্টুডেণ্টখিনিয়ে কি কৰিছে বহুতে লগ ইনেই কৰা নাই লগ ইন কিয় কৰা নাই ইনভেলিড লগ ইন ডিটেইলছ আছিলে এতিয়া তাত এটা ইণ্টাৰেষ্টিং কথা হৈছিলে যে ইনভেলিড লগ ইন ডিটেইলছ যি আছিলে তাত মেক্সিমামে ভুল ইনফৰ্মেশ্যন দিছে কাৰণ পিছত মই নিজে চাইছিলোঁ যে কিছুমানে ডেট অফ বাৰ্থ ভুল দিছে কিছুমানে মোবাইল নম্বৰটো ভুল দিছে কিছুমানে ৰেজিষ্ট্ৰেশ্যন নম্বৰটোৱে ভুল দিছে তাৰ বাবে ইনভেলিড লগ ইন আই ডি দেখাই আছিলে এইটো গুৱাহাটী ইউনিভাৰ্চিটিৰ তৰফৰ পৰা ভুল হোৱা নাছিলে আৰু মেক্সিমামৰ কি আছিলে অলৰেডি লগ ইন ইন এই ব্ৰাউজাৰ এনেকুৱা কিবা এটা ন'টিফিকেশ্যন অহা বুলি কৈছিলে এইটো কিয় হয় যদিহে আপোনালোকৰ বহুতকেইটা টেব অ'পেন হৈ থাকে আৰু আপোনালোকে লগ আউট নকৰে গতিকে আপোনালোকে যেতিয়া কুৱেশ্যন পেপাৰ ডাউনলোড কৰিব কুৱেশ্যন পেপাৰ ডাউনলোড কৰি কিনে লগ আউট কৰি থৈ দিব আৰু যেতিয়া এনচাৰ স্ক্ৰিপ্ট
স্ক্রিপ্ট আপলোড করব যাব অর্থাৎ পিডিএফ ফাইল বনালে তারপর এনসার স্ক্রিপ্ট আপলোড করব গেছে তেতিয়াহে লগ ইন করব এর মাজর সময়খিনির ভিতরে তাহলে গুয়াহাটি ইউনিভার্সিটির যে ওয়েবসাইট আছে সেটা ওপেন করে থই নি দিব গতিকে মেন্টালি প্রিপেয়ার হব লাগিব লগতে নিজেও প্রিপেয়ার হব লাগিব যে কি কি প্রসেসত অনুষ্ঠিত হব পরীক্ষা তো সেটা জানিব লাগিব লগতে যেসব ইনস্ট্রাকশন আছে যেসব ইসিপি আছে ইয়ার উপর ম্যাক্সিমাম ইউটিউবারে ভিডিও বনাইছিল যে ইউটিউবত কাম করে মও বনাইছিল কিন্তু ভিডিওবিল হয়তো বহুতে চা নাই তারবাবে গম নাপাই যে কি কি ইনস্ট্রাকশন আছে কি কি ইনস্ট্রাকশন নাই গতিকে আগলকে এনেকা ধরনের ভুল নকরিব লগ ইন করব কোয়েশ্চন পেপারটো ডাউনলোড করব আপলোড করব আর আপলোড কেতিয়া করব যাব পরীক্ষা শেষ হওয়ার এক ঘন্টা সময়লকে আপনার যেটার লিঙ্ক আছে লিঙ্কটি অ্যাক্টিভ থাকে গতিকে আশা করো আপনাদের এই ভিডিওটির জড়িয়ে কিছু পরিমাণ হলেও উপকৃত হল যদি ভাবে আপনাদের এই ভিডিওটির জড়িয়ে কিছু পরিমাণ হলেও উপকৃত হল তো অনুগ্রহ করে আপনাদের এই ভিডিওটি লাইক করব এই ভিডিওটি আপনাদের যান পারে সিমান শেয়ার করব যদি এটিকে ইউটিউব চ্যানেলটি সাবস্ক্রাইব করা নাই বা ইপেথশালা ইউটিউব চ্যানেল নতুন তো অনুগ্রহ করে আপনাদের এই ইউটিউব চ্যানেলটি সাবস্ক্রাইব করলে ইপেথশালা পরিয়ালের এজন গুরুত্বপূর্ণ সদস্য হয়ে লগ অন্য এটা ভিডিওত লোক পাওয়া প্রতিশ্রুতি আজিলেক মানে জয় কলিতা এই ভিডিওটির বিদায় লোক বিচার ধন্যবাদ জয় আই অসম।